কত কল তিনিসুকিয়া নগর উন্নয়নৰ 200 কোটি টকা কদৰ্যময় পথৰ নামত কত ব্যয় হল 24 কোটি কত হেৰাল বজৰ নিৰ্মাণৰ হিতানৰ ধন উন্নয়ন পূজিৰ ধন ব্যয় হলেও উন্নয়ন হোৱা নাই তিনিসুকিয়াত 2018 চনতেই বাণিজ্যিক চহৰ তিনিসুকিয়াৰ উন্নয়নৰ কাৰণে নগৰ আন্তঃগাঁথনি উন্নয়ন পূজিৰ পৰা 200 কোটি টকাৰ এটা পেকেজ প্ৰদান কৰিছিল কিন্তু হেহতীয়াকৈ আবণ্টিত ধনৰাশি খৰচত ব্যাপক বিসংগতি হোৱাৰ অভিযোগ উত্থাপন হৈছে চৰ্চিত হৈ পৰিছে কাম সম্পূৰ্ণ নকৰাকৈ ঠিকাদাৰে মুকলোৱা কোটি কোটি টকাৰ বিষয় দুৰ্নীতিৰ বজাৰ গঢ় লৈ উঠিছে তিনিসুকিয়াত আরটিআই তথ্য উদঙালে তিনিসুকিয়া উন্নয়নৰ ভয়ংকৰ তথ্য আরটিআই তথ্য অনুসৰি চাওক তিনিসুকিয়া ৰেলৱে ষ্টেচনৰ পৰা শিৱধামলৈকে দুবাৰকৈ ধন মুকলি কৰিছে প্ৰথমবাৰ 3 কোটি 75 লাখ টকা বাটপথ 23 কোটি 47 লাখ 63 হাজাৰ দ্বিতীয়বাৰ 4 কোটি 12 লাখ টকা একেটা পথৰ নামত দুবাৰত মুঠ প্ৰায় 8 কোটি টকা মুকলি কৰি ইতিমধ্যে ইউটিলাইজেশ্যন চাৰ্টিফিকেট প্ৰদান কৰিছে আনহাতে জিএনবি পথ আৰু দেওবৰীয়া বজাৰ নিৰ্মাণত দুবাৰকৈ মুঠ প্ৰায় 6 কোটি টকা ব্যয় এতিয়াও কৰ্তব্যময় তিনিসুকিয়াৰ পথ নলা নৰ্দমা ইফালে অতি হাস্যকৰ তিনিসুকিয়া উন্নয়ন প্ৰাধিকৰণৰ বজাৰ নিৰ্মাণত ব্যয় কৰা 2 কোটি 31 লাখ টকা কত হেৰাল কত নির্মাণ হল বজার হয় উন্নয়ন হৈ থকা বজারখন বিচাৰি হাবাথ ৰিখাইছে তিনিসুকিয়া বাকিয়ে পাচলি বজাৰ নিৰ্মাণৰ নামত মুকলি কৰিলে 70 লাখ টকা কিন্তু আজিও আধৰুৱা অৱস্থাত আছে বজাৰখন অন্য স্থানলৈ স্থানান্তৰ কৰি চলাইছে দৈনিক পাচলি বজাৰ সমগ্র বিষয়টোত কিবা এটা আছে অনিয়ম হৈছে হেয়া নিশ্চিত চৰ্চিত 200 কোটিৰ বিষয়টো আচলতে কি সেয়া জানিবলৈ সকলো উদগ্ৰীব যদিহে নগৰ আন্তঃগাঁথনি উন্নয়ন পুঁজিৰ পৰা তিনিসুকীয়া নগৰ উন্নয়নৰ বাবে 200 কোটি টকা আগবঢ়াইছিল তেন্তে এই পুঁজিৰে কি উন্নয়ন হল আবণ্টিত পুঁজি কলৈ গল কিয় এক ডাঙৰ প্ৰশ্ন তিনিসুকীয়াৰ পৰা বিপ্লৱ চেতিয়া ভিজন প্ৰাগ